নমস্কাৰ, বিবৰা ক্ৰিয়েচনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বতৰ খুবেই বেয়া, সেইকাৰণে বৰষুণেৰে মই আৰম্ভ কৰি দিলোঁ। বৰষুণ ভালো লাগে আৰু বহুত বেছি দিলে বেয়াও লাগে, কাৰণ ঠাইবিলাক লেতেৰা হৈ যায়, বোকাময় হয়। কিন্তু এই বতৰ বেয়াৰ মাজতে আমি পাপতি হওঁ, ৰঙালী বিহু নপতাকৈ হ'ব জানো। সেইকাৰণে মই ভাবিলোঁ আজি আপোনালোকলৈ মই ভিডিঅ'টো লৈ আহোঁ, কাৰণ আজি যিহেতু ৰঙালী বিহু প্ৰথম দিন, গৰু বিহু, আৰু এই গৰু বিহু আমিনো কেনেদৰে পালন কৰোঁ সেয়া আপোনালোকক দেখুৱাবলৈ লৈছোঁ। গতিকে ভিডিঅ'টো শেষলৈ চাব। গৰু বিহুৰ নিয়ম অনুসৰি এয়া মাখিয়তি, মাখিয়তিৰ পাত মই আপোনালোকক দেখুৱাইছোঁ। এয়া মাখিয়তিৰ পাত গৰুক যেতিয়া গধূলি ধোৱা দিয়া হ'ব, এই গোহালি দৰমুখতে ধোৱা দি পেলাই তাৰ ওপৰত দিয়া হ'ব আৰু গোহালিত থোৱা হ'ব। আৰু এইটো থাকিলে গৰুক মানে মহ মাখিয়ে অনিষ্ট নকৰে বা কিবা কিবি এনেকুৱা দোষ মানে গৰুৰ নাথাকে, বেমাৰ আজাৰ দূৰ কৰি ৰাখে বুলি কয়। আৰু এয়া দীঘলতী পাত, দীঘলতী পাতৰো এটা বিশেষত্ব আছে। এই দীঘলতী পাতেৰে গৰুক কোবাই কোবাই গা ধুৱাব লাগে আৰু এইটো কৰিলে গৰুৰ বেমাৰ আজাৰ দূৰ হয় বুলি কয়। মানে কিবা যদি বেমাৰ আজাৰ থাকে বা বেমাৰ আজাৰে গৰুক ধৰিব নোৱাৰে, এনেকুৱা ধৰণৰ বিশেষত্ব আছে। আৰু ছালৰ লগতো আছেই, ছালৰ লগত সংগতি আছে এইবিলাক কথা, মানে গৰুৰ ছালৰ লগত, গৰুৰ ছালৰ বেমাৰ নহ'বলৈ। আৰু ইফালে দেউতাই লাও বেঙেনাৰ মালা গাঁঠি আছে, মানে ছাত বনাই আছে। আমাৰ ফালে মালাৰ নিচিনা কৰা হয় আৰু কিছুমানে ছাত কৰে, বাঁহৰ শলা এডালত এনেকৈ লগাই লয়। আৰু এইফালে আমাৰ টেপৰ টোপনিত লাল কালহি, আৰু মই এয়া মাহ হালধি পতাত পিচি ল'ম। আৰু এয়া মাহ হালধি বটি গৰুক ঘঁহাই দিম, গা ধোৱাৰ আগত গৰুক দিব লাগিব আৰু মানুহেও গা ধোৱাৰ আগত আগতে ঘঁহিম আমি। আৰু এইখিনি এতিয়া মই এনেকৈ বটি লৈছোঁ। আৰু এইফালে গৰুৰ শিঙত, এইজনী আমাৰ চুল বুলি, গৰুৰ শিঙত আমাৰ ভাইটিয়ে তেল দিছে, মাহ হালধি ঘঁহাই দিছে। তিনিটা গৰু, সৰুৱে ডাঙৰে, সিহঁতক দিছে। বৰ ধুনীয়া লাগিছে মাহ হালধিৰ ফটেৰে। আৰু তিনিওকে দি এতিয়া গা ধুৱাই দিব। আৰু এয়া দীঘলতী দীঘল পাত, গৰু চাৰে জাত জাত, মাৰ সৰু বাপেৰ সৰু, তই হ'লে বৰ গৰু, এনেকৈ কৈ ভাইটিয়ে কোবাই কোবাই দিলে দীঘলতী পাতেৰে, আপোনালোকে দেখিছে নিশ্চয়। আৰু দেউতাই এনেকৈ ঘঁহি পিহি গৰুকেইটাক ধুই দিছে আৰু এয়া লাও বেঙেনাৰ মালাডাল শুঙাই দিছে ভাইটিয়ে। আৰু লাও বেঙেনা আৰু মালা বনোৱাৰ এটা বিশেষত্ব আছে, স্বাস্থ্যৰ লগতেই জড়িত। লাও বেঙেনা খালে গৰু স্বাস্থ্যৰ কাৰণে ভাল, গৰুৰ মানে কাৰণে পুষ্টিকৰ খাদ্য হয়, সেইকাৰণে এইটো কৰা হয় আৰু। আৰু আজি যদি গৰুক এনেকৈ লাও শুঙাই নিদিয়ে তেতিয়াহ'লে মানে আজি আপোনালোকে আৰু আজিৰ পৰা জাতিলাও খাবই নোৱাৰিব, তেনেকুৱাও এটা বিশেষত্ব আছে যিটো ডাঙৰৰ পৰা আমি শুনিছোঁ। আৰু এইফালে ময়ো ঘঁহি ল'লোঁ গালে মুখে একেবাৰে গা ধোৱাৰ আগতে, গাত ঘঁহি ল'ম মাহ হালধি। এনেকৈ মানে আমাৰ অসমীয়া জাতিৰ পৰম্পৰাটো ৰক্ষা কৰিবলৈ চেষ্টা কৰিছোঁ আমি। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু কমেণ্ট কৰি জনাব আজি ভিডিঅ'টো কেনে পায়। আৰু যিসকলে মোৰ চেনেলত নতুন হয়, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। আৰু কাষত থকা বেল আইকনটো দবাই দিব যাতে আপোনালোকে মোৰ প্ৰত্যেকটো ভিডিঅ' আপডেট নটিফিকেশ্যন পাই থাকে। আৰু এয়া হ'ল থোৱা দিয়া যোগাৰ, বি ঢেকীয়া, বাঁহৰ পাত, বেহু, কচু, বৰহমথুৰি এনেকুৱাকৈ। আৰু এয়া গৰুৰ বাবে নতুন পঘা। আৰু এয়া আমাৰ চুল বুলি লৈ আহিলে, এতিয়া মানে গধূলি হ'ল যিহেতু সিহঁতে এতিয়া গোহালিত থাকিব, আৰু তাৰ আগতে এনেকৈ মায়ে তুলসী পানী ছটিয়াই দিছে। আৰু এইপিনে মই যে কৈছিলোঁ ধোৱা দিব বুলি, ইয়াক গোহালিৰ সন্মুখতে ধোৱা দিছে। আৰু ধোৱাখিনি শুঙাই দিব আৰু বিচনী আৰু গামোচা এখন লৈ বিচি দিব। আৰু এয়া দেউতাই নতুন পঘাৰে বান্ধিছে, কাৰণ এয়া গৰুক বিহুৱান যিহেতু আজি দিয়া নিয়ম, পুৰণি পঘাডাল সলাই দিলে এতিয়া নতুন পঘাৰে আৰু এটা বছৰ মানে এনেকৈ থাকিব আৰু ইহঁতে। আৰু আকৌ নেক্সট বছৰত সলাই দিব আজিৰ দিনটোতে। আৰু এয়া আমাৰ টেপ্ৰ, ই মানে কেৱল খোৱাৰ ধান্দা, এইবিলাক খাবলৈ দিয়া বুলি ভাবিছে সি। আৰু তাকো এনেকৈ মানে দিছে, ই সৰু, মাত্ৰ 4 মাহ হৈছে তাৰ।
যি কি নহওক, আমি এনেদৰে আমাৰ গৰু বিহুটো পালন কৰিলোঁ আজিৰ দিনটোত। আপোনালোকে চাই কেনে পালে কমেণ্ট কৰি নজনোৱাকৈ নাথাকিব, কমেণ্ট কৰিলে বহুত বহুত ভাল লাগিব। আৰু আপোনালোকলৈ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল। ভালে থাকক, কুশলে থাকক, আৰু আমাৰ অসমীয়া সংস্কৃতিক এনেদৰে আপোনালোকেও জীয়াই ৰাখিবলৈ চেষ্টা কৰিব। আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব, সেইটো মোৰ ফালৰ পৰা অনুৰোধ থাকিল। কাৰণ আমাৰ অসমীয়া সংস্কৃতিক আমি সমাজখনৰ মাজলৈ বিলাই দিব লাগে, আমি সকলোৰে মাজত আমাৰ পৰম্পৰাক দেখুৱাব লাগে। গতিকে আজি ভিডিঅ'টো আছিল এইখিনিয়ে। ধন্যবাদ।